নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। গ্ৰেড ফ'ৰৰ আজি DEEৰ এক্সাম আছে, তাৰ উপৰি আমাৰ আসাম টেটত আহিবলগীয়া কিছুমান সম্ভাৱ্য কুৱেশ্যনৰ ওপৰত আমি বিভিন্ন ধৰণৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াই আছোঁ। গতিকে আজি ইংৰাজীৰ কেইটামান কুৱেশ্যন আজি আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ। প্ৰথমতে আমি কেইটামান কথা আলোচনা কৰিম যে ইয়াতে ইৰ'ৰ চেণ্টেন্স, ইৰ'ৰ ডিটেকশ্যন কেনেকৈ কৰিব পাৰি। ইয়াতে চাব, মাই ব্ৰাদাৰ ইজ ছিনিয়ৰ দেন ইয়'ৰ ছিষ্টাৰ, তাৰমানে অসমীয়া অৰ্থটো হৈছে কি, মোৰ ভাইটি বা ককাইদেউ তোমাৰ বাইদেউ বা ভণ্টিতকৈ কি ছিনিয়ৰ হয়, ডাঙৰ হয়। এতিয়া আপোনালোকে মন কৰিব ইয়াত ভুলটো কি আছে। ভুলটো হৈছে কি, ছিনিয়ৰ শব্দটোৰ পিছত দেন শব্দটো ব্যৱহাৰ নহয়, ছিনিয়ৰৰ পিছত সদায় ব্যৱহাৰ হয় টু প্ৰিপজিচন। আৰু ঠিক সেইদৰে মনত ৰাখিব, জুনিয়ৰৰ পিছতো টু হয়, অৰ্থাৎ ছিনিয়ৰ টু বা জুনিয়ৰ টু হয় সদায়, মনত ৰাখিব। নেক্সট কুৱেশ্যনটো আছে, দ্য নিউজ আৰ নট ট্ৰু, বাতৰিটো সত্য নহয়, বাতৰিটো বুলি কৈছে। গতিকে বাতৰিটো নিউজ, এইটো বহুতেই ভাবে নিউজ, এইটো NEWS থকাৰ কাৰণে এইটো আচলতে পুৰেল বুলি ভাবি লয়, কিন্তু এইটো প্ৰকৃততে পুৰেল ফ্ৰম নহয়। দ্য নিউজ মানে হৈছে এটা নিউজ বা নিৰ্দিষ্ট এটা নিউজৰ কথা ইয়াত বুজোৱা হৈছে, সেইকাৰণে ইয়াত কি নহ'ব, ইজ নহ'ব, আৰ নহ'ব, আৰৰ পৰিৱৰ্তে কি হ'ব, ইজ হ'ব। নেক্সট কুৱেশ্যনটো আছে যে এ ইউনিয়ন লিডাৰ কম হিয়াৰ, এজন ইউনিয়নৰ লিডাৰ ইয়ালৈ আহিছিল। আমি সেইদৰে বাক্যটো কম জানো, আমি তেনেকৈ বাক্যটো হয়তো নকওঁ। আমি যিকোনো এটা ইউনিয়নৰ বা যিকোনো এটা সংগঠনৰ যেতিয়া লিডাৰজন আহে তেতিয়া আমি কি বুলি কওঁ, লিডাৰজন বুলি ক'ম, তেওঁক নিৰ্দিষ্টকৈ দেখুৱাই দিম। গতিকে ইয়াত এই শব্দটো মানে ব্যৱহাৰ নহ'ব, এই আৰ্টিকলৰ পৰিৱৰ্তে কি ব্যৱহাৰ হ'ব, ডি আৰ্টিকল, মনত ৰাখিব। নেক্সট কুৱেশ্যনটো আছে, হি আক্স মি হোৱাট মাই নেম ইজ। ইয়াত চাব, ইয়াত আক্সট আছে, অৰ্থাৎ আক্সট আছে মানে এইটো পাষ্ট টেন্সত আছে। গতিকে যিহেতু এইটো পাষ্ট টেন্সত আছে, গতিকে এইটো পাষ্ট টেন্সত থাকিব লাগিছিলে, বাকী সকলো ঠিকে আছে। গতিকে এই ইজটোৰ ঠাইত আমি কি দিব লাগিব, ৱাজ দিব লাগিব। নেক্সট, প্লিজ গিভ মি এ ফিউ মানি, এ ফিউ, ইয়াত ভুল কোনটো আছে, যে মোক অলপ টকা দিয়া। মনিটো হৈছে আনকাউণ্টেবল নাউন, সৌদিনাখন কোনোবা এজনে মোক সুধিছিলে ইউটিউবতে, কমেণ্ট কৰিছিলে যে মনি আনকাউণ্টেবল নাউন নহয়, কাউণ্টেবল নাউনহে হয় বুলি তেওঁ কৈছিলে। কিন্তু মই ক'ব বিচাৰিছোঁ যে মনি হৈছে আনকাউণ্টেবল নাউন, মনিক কাউণ্ট কৰিব নোৱাৰি। কাউণ্ট কৰা কথাটো কেনেকৈ বুজোৱা হয়, এটা দুটাকৈ হিচাপ কৰাটো বিশেষভাৱে বুজোৱা হয়। ধৰক আমাৰ বিদ্যালয়ত ছাত্ৰ ছাত্ৰী যেনিবা আছে 15, আমি সেই 15 আঙুলিয়াত হিচাপ কৰি দেখাব পাৰিম, যে 1, 2, 3, 4 আমি গণনা কৰি দেখাব পাৰিম, তেতিয়া সেইটোহে হ'ব কাউণ্টেবল নাউন। গতিকে যিহেতু আনকাউণ্টেবল নাউন, আনকাউণ্টেবল নাউনৰ আগত এ ফিউ ব্যৱহাৰ নহয়, কি ব্যৱহাৰ হ'ব, এ লিটুল ব্যৱহাৰ হ'ব। নেক্সট কুৱেশ্যন, কেন ইউ বড়ো ইয়'ৰ পেঞ্চিল টু মি জাষ্ট ফৰ ওৱান ডে। বড়ো আৰু লেণ্ড এই দুইটা শব্দ এটা ধাৰলৈ দিয়া বুজায় আৰু এটা ধাৰলৈ লোৱা বুজায়, কাৰোবাৰ পৰা ধাৰলৈ লোৱা আৰু কাৰোবাক ধাৰলৈ দিয়া, দুইটা অৰ্থ বেলেগ বেলেগ। গতিকে এইটো শুদ্ধ হ'ব, কেন আই বড়ো, যে মই তোমাৰ পৰা ধাৰলৈ পাম নেকি, ইয়'ৰ পেঞ্চিল, তোমাৰ পেঞ্চিলডাল, টু মি, মোক, জাষ্ট ফৰ ওৱান ডে, মাত্ৰ এদিনৰ বাবে। এই ডে নকৈ পেলাই বাক্যটো এনেকৈও ক'ব পাৰি, কেন ইউ লেণ্ড মি, মোক ধাৰলৈ দিব পাৰিবা নেকি। প্ৰথম বাক্যটোৱে কৈছে কি, কেন আই বড়ো, মই তোমাৰ পৰা ধাৰলৈ পাম নেকি, আৰু এইটো কৈছে কেন ইউ লেণ্ড মি, ধাৰলৈ দিব পাৰিবা নেকি। গতিকে দুইটাতে অৰ্থ বেলেগ বেলেগ, গতিকে বাক্যটো এইদৰে কৰিলেও শুদ্ধ হ'ব, এইদৰে কৰিলেও শুদ্ধ হ'ব। নেক্সট, হিজ ফাদাৰ ৱেণ্ট টু মাৰ্কেট এভৰি ছানডে, এভৰি ছানডে, এভৰি ছানডে মানে প্ৰত্যেক দেওবাৰে, প্ৰত্যেক দেওবাৰে যদি আমি কিবা এটা কাম কৰোঁ তেতিয়া সেইটো অভ্যাসগত কামত পৰিণত হ'ব, আৰু অভ্যাসগত কাম বুজাবলৈ হ'লে সাধাৰণতে প্ৰেজেণ্ট ইনডিফিনিট টেন্স বুজোৱা হয়। গতিকে ইয়াত ৱেণ্ট, ৱেণ্টটো ভুল হৈ আছে, ৱেণ্টৰ ঠাইত কি হ'ব, গ'জ হ'ব, জি অ' ইয়েছ। নেক্সট, হুৱেন চি কেম টু আৱাৰ হোম আই ৰোট এ লেটাৰ, ইয়াতো কি ভুল হৈ আছে, যেতিয়া তাই আমাৰ ঘৰলৈ আহিছিল মই এখন কি লিখি আছিলোঁ, চিঠি লিখি আছিলোঁ। এটা কথাটো বাক্যটো শুনি লওক, আপোনালোকে বাক্যটো বুজিলে যে মই এখন চিঠি লিখি আছিলোঁ, তাৰমানে কি কামটো মই কৰি আছিলোঁ, গতিকে এইটো আই ৰোট নহ'ব, এইটো হ'ব কি, পাষ্ট টেন্সত হ'ব, গতিকে আই ৱাজ কি হ'ব, ৰাইটিং এ লেটাৰ। নেক্সট কুৱেশ্যন, আই চিম্পেথিজ ফৰ ইউ অভাৰ ইয়'ৰ মাদাৰ্ছ ডেথ, যে মই তোমাৰ মাতৃৰ বিয়োগত বা মাতৃ যে মৃত্যু হ'ল সেই বিয়োগত মই কি কৰিছোঁ, সহানুভূতি জনাইছোঁ। এতিয়া ইয়াত কথাটো হ'ল, যদি কিবা কাৰণে আমি সহানুভূতি জনাওঁ, যদি কোনোবা মানুহক ডাইৰেক্টলি সহানুভূতি জনাওঁ তেতিয়া কি দিব লাগে, উইথ দিব লাগে, কিন্তু কিবা কাৰণত যদি সহানুভূতি জনাওঁ তেতিয়া আকৌ ফৰ দিব লাগে। গতিকে ইয়াত কাৰণ নহয়, আই চিম্পেথি ফৰ ইউ বুলি কৈছে, গতিকে ইউ বুলি কোৱাৰ কাৰণে ইয়াৰ আগত আমি কি হ'ব, উইথহে ব্যৱহাৰ হ'ব, এইটো ভুল হৈ আছিলে। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ, ৰাজু ইজ এ বেষ্ট ছিংগাৰ অফ আৱাৰ স্কুল, ৰাজু আমাৰ বিদ্যালয়ৰ বেষ্ট ছিংগাৰ, শ্ৰেষ্ঠ গায়ক,
গতিকে এইটো শ্ৰেষ্ঠ গায়ক বুজাবৰ কাৰণে আচলতে এইটো হৈছে কি বেষ্ট ছিংগাৰ, এইটো হৈছে ছুপাৰলেটিভ ডিগ্ৰী। আৰু ছুপাৰলেটিভ ডিগ্ৰীৰ আগত সদায় কি ব্যৱহাৰ হয়, ডি আৰ্টিকলটো ব্যৱহাৰ হয়। গতিকে ইয়াত এ আৰ্টিকলটোৰ ঠাইত ডি আৰ্টিকল ব্যৱহাৰ হ'ব। তাৰপিছতে আমি আপোনালোক কেইটামান এণ্টনিমছ দিব বিচাৰিছোঁ। এচেপ্ট, এচেপ্ট হ'ব ডিক্লাইন বা ৰিফিউজ, এচেপ্ট মানে হ'ল গ্ৰহণ কৰা। একুৰেট, একুৰেট মানে যিটো প্ৰকৃত, প্ৰকৃত তাৰপৰা একুৰেটৰ বিপৰীতটো হ'ব কি ইন একুৰেট। এপিয়েৰ, এপিয়েৰ, এপিয়েৰ মানে ওলোৱা বা উৎপন্ন হোৱা এনেকুৱা বুজায়। গতিকে তাৰ দুটা আছে শব্দ, এইটো ডিচএপিয়েৰ বুলিও ক'ব পাৰি বা ভেনিচ বুলিও ক'ব পাৰি। পৰীক্ষাত কেতিয়াবা এইটোৰ ঠাইত এইটো অপশ্যনত দি দিব পাৰে। গতিকে এইটো শুদ্ধ হ'ব, এইটো শুদ্ধ হ'ব, মনত ৰাখিব। নেক্সট আছে আৰ্টিফিচিয়েল, নেচাৰেল। আৰ্টিফিচিয়েল মানে কৃত্ৰিমভাৱে প্ৰস্তুত কৰা আৰু নেচাৰেল মানে হ'ল প্ৰাকৃতিক। নেক্সট কি আহিলে এচেণ্ট, ডিচেণ্ট মানে এইটো ঊৰ্ধক্ৰম অধক্ৰম যেনেকৈ বুজায়। এচেণ্ট কেতিয়াবা হয়তো ডিচেণ্ট বুলি দিলে আপোনালোকে এচেণ্ট কৰিব, এচেণ্ট দিলে ডিচেণ্ট কৰিব, মনত ৰাখিব খালি। এট্ৰেক্টিভ, ৰিপালচিভ, এট্ৰেক্টিভ হোৱা বস্তুটো খুব আকৰ্ষণীয় হৈছে, তাৰ বিপৰীত শব্দটো হৈছে ৰিপালচিভ। বড়ো লেণ্ড, অলপ আগতে এইটো আমি আলোচনা কৰিছিলোঁ, বড়ো মানে এটা হৈছে ধাৰলৈ লোৱা, এটা হৈছে ধাৰলৈ দিয়া। এট্ৰেক্টিভ, ৰিপালচিভ, এইটো দুবাৰ আহি গ'ল। অঁ নেক্সট আহিছে চিৰফুল, ছেট বা ডিছকোৰ্ছড। ক্লেভাৰ মানে হৈছে ধূৰ্ত, ষ্টুপিড, ষ্টুপিড মানে কি ষ্টুপিড, আমি যাক গালি পাৰোঁ ষ্টুপিড বুলি যেনেকৈ গালি পাৰোঁ ঠিক ষ্টুপিড ক্লেভাৰৰ। তাৰপৰা এনকাৰেজ, এনকাৰেজটো হৈছে ডিছকাৰেজ, এনকাৰেজ মানে হৈছে কাৰোবাক আপুনি উৎসাহ জনোৱা আৰু ডিছকাৰেজ মানে হৈছে নিৰুৎসাহিত কৰা। তাৰপিছত কিছুমান ছাইনোনিমছ আছে, এতিয়া ডেঞ্জাৰিয়াছ, ডেঞ্জাৰিয়াছ মানে হৈছে বিপদজনক। এই বিপদজনকৰ লগত কেইবাটাও ইয়াত ছাইনোনিমছ, বহুত শব্দ থাকে। ছাইনোনিমছ মানে হৈছে কি, ধৰক আপোনাক এতিয়া ঘৰত বেলেগ এটা নামেৰে মাতে কিন্তু বিদ্যালয়তো আপোনাৰ নামটো বেলেগ এটা, হয় নহয় জানো, ঠিক তেনেকৈ কিন্তু আপুনি মানুহজন এজনে। সেইবাবে এনেধৰণৰ যিবিলাক বাক্য আছে সেইবিলাক শব্দ আছে সেইবিলাককে ছাইনোনিমছ বুলি কোৱা হয়। এতিয়া ইয়াত আপোনালোকে ছাইনোনিমছবিলাক চাই ল'ব, ডেঞ্জাৰিয়াছ, পাৰ্লিয়াছ আছে, হাৰ্ডিয়াছ আছে, ৰিক্সি আছে, আনচাৰ্টেইন আছে, আনচেফ আছে। নেক্সট কি আছে ডিচাইড, ডিচাইডটো কি কি হ'ব পাৰে, ডিচাইড মানে সিদ্ধান্ত গ্ৰহণ কৰা, ডিটাৰমাইন কৰা হ'ব পাৰে, ছেটুল কৰা, চুজ কৰা, ৰিজলভ কৰা হ'ব পাৰে। তাৰপিছত ডেছক্ৰাইব, ডেছক্ৰাইবটো কি হ'ব পাৰে, পৰ্টাৰী, কেৰেক্টাৰাইজ, পিকচাৰ, নেৰেট, ৰিলেট, ৰিকাউণ্ট, ৰিপ্ৰেজেণ্ট, ৰিপৰ্ট, ৰেকৰ্ড, এইকেইটা হ'ব পাৰে। তাৰপিছতে এইকেইটা আমি আলোচনা কৰিলোঁ। আৰু আছে এণ্ড, এণ্ড, এণ্ড মানে শেষ হৈ যোৱা, গতিকে এণ্ডৰ ষ্টপ হ'ব পাৰে ফিনিছ, টাৰ্মিনেট, কনক্লুড, ক্লোজ, হল্ট, চেচেশ্যন আৰু ডিছকণ্টিনিউয়েঞ্চ। নেক্সট আছে কিছুমান শব্দ স্পেলিং কৰোঁতে হয়তো অলপ ভুলো হ'ব পাৰে, সেইটো আপোনালোকে ক্ষমা কৰিব। এক্সপ্লেইন, এক্সপ্লেইনটো কি হ'ব, এলাবৰেট কৰা মানে এক্সপ্লেইন কৰা, ব্যাখ্যা কৰা, ক্লেৰিফাই কৰা, ডিফাইন, ইণ্টাৰপ্ৰেট, জাষ্টিফাই, একাউণ্ট ফৰ, এইকেইটা ইয়াৰ ছাইনোনিমছ। ফিয়েৰ, ফিয়েৰ মানে হৈছে কি, ভয় খোৱা, ফ্ৰাইট, ড্ৰেড, টেৰৰ, আলাৰ্ম, ডিছমে, এনিক্সিটি, স্কেয়াৰ, এৱে, হৰৰ, পেনিক, এপ্ৰেহেনশ্যন, এপ্ৰিহেনশ্যন দেই এইটো, এপ্ৰিহেনশ্যন, চৰি। নেক্সট গ্ৰেট, গ্ৰেট মানে হৈছে মহান, গতিকে নোটৱৰ্থি, ৱৰ্থি, ডিষ্টিংগুইছড, ৰিমাৰ্কেবল, গ্ৰেণ্ড, কনচিডাৰেবল, পাৱাৰফুল, মাছ, মাইটি। আৰু হেপী, হেপীটো হৈছে কি, হেপী মানে আনন্দিত হোৱা, সুখ, সুখ, সুখ মানে সুখ পোৱা, গতিকে প্লিজড, কণ্টেণ্টেড, ছেটিছফাইড, ডিলাইট, ইলাটেড, জয়ফুল, চিয়েৰফুল, এইবিলাক হৈছে ইয়াত। আৰু ঢেৰ আছে, গোটেইখিনি মই কৈ দিয়া নাই, আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে যদি দৰকাৰ হয়। তাৰপিছত হেট, হেট মানে হৈছে কি, ঘিণ কৰা, ডেছপাইচ, লোথ, ডিটেষ্ট, এডহৰ, ডিছফেভাৰ, ডিছলাইক, ডিছএপ্ৰুভ, এবমিনেট, এইবিলাক হৈছে হেট। তাৰপিছত হাৰ্ট, হাৰ্ট কৰা মানে কাৰোবাক আঘাতপ্ৰাপ্ত কৰা, কাৰোবাক আঘাত কৰা, এইটো ডেমেজ হ'ব, কাৰোবাক মানসিকভাৱে আঘাত কৰাই হওক বা পাৰ্চনেলি বা কিবা যিকোনো মাৰি আঘাত কৰাই হওক, যেনেকুৱাই হওক লাগিলে হাৰ্ট কৰা, ডেমেজ হ'ব, হাৰ্ম হ'ব, ইনজিউৰ কৰা, ৱাউণ্ড, ডিষ্ট্ৰেছ, এফিলিক্ট এণ্ড পেইন। আজিলৈ এইকেইটাকে আপোনালোকলৈ আগবঢ়ালোঁ, মোৰ স্বাস্থ্যৰ বিশেষ ভাল নহয় সেইকাৰণে মই ভিডিঅ'টোত ভালকৈ আপোনালোকক দিব পৰা নাই। বাৰু সকলোৰে পৰীক্ষাৰ বাবে শুভকামনা থাকিল, আজি যিহেতু ডি ডাবলি পিয়ন এক্সাম আছে, সকলোকে শুভকামনা থাকিল। আপোনালোকে মোক কুৱেশ্যন পেপাৰখন পিছত দিব, গতিকে মই আপোনালোকক এনচাৰ কেইসমূহ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।